এতিয়া মই এই মছলাখিনি এনেকৈ ডিছ এখনত লৈছোঁ। এয়া হৈছে পাঁচফোৰণ, তেজপাত। এতিয়া মই এই আমখিনি 5-10 মিনিট এনেকৈ কম জুইত লৰাই থাকিম। সুন্দৰ হৈছে আমখিনি। হেল্ল' ফ্ৰেণ্ডছ, মামণি ব্লগ এণ্ড কাটিঙলৈ আপোনালোকক স্বাগতম জনালোঁ। তো আজি মই আপোনালোকৰ ওচৰলৈ এটা সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। এতিয়া বহাগ মাহ নহয়নে, তো এতিয়া হৈছে আমৰ বতৰ, সেয়েহে মই কেইটামান আম লৈছোঁ। সুন্দৰকৈ আচাৰ বনাম। আমৰ আচাৰ বুলি ক'লে সকলোৰে নিশ্চয় জিভাৰ পানী পৰে, সেয়েহে মই ধুনীয়াকৈ আচাৰ কেনেকৈ বনাব পাৰি সেই বিষয়ে মই ভিডিঅ'টো দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এয়া চাওক, এইকেইটা আম লৈছোঁ। এই আমকেইটাৰে মই আচাৰ বনাম। তো আমকেইটা ভালদৰে ধুই লৈছোঁ। এতিয়া মই শুকান কাপোৰ এখনেৰে আমকেইটা ভালদৰে মুচি ল'ম, যাতে আমকেইটাত অকণো পানী নাথাকে। এইটো এইকেইটা হৈছে আমাৰ নিজৰ ঘৰৰে গছৰ আম। ইয়াৰে মই ধুনীয়া সোৱাদ লগা আচাৰ বনাম। তো কেনেকৈ বনাম সেই বিষয়ে ভিডিঅ'টো দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া চাওক, এয়া আমকেইটা মই এনেকৈ শুকান কাপোৰ এখনেৰে সুন্দৰকৈ মুচি লৈছোঁ, ইয়াত যাতে অলপো পানী নাথাকে। তো এতিয়া মই আমকেইটা এনেকৈ ফালি ল'ম। বাকলিবিলাক গুচোৱা নাই মই। এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ। তো আপোনালোকে ইয়াতকৈ ডাঙৰো টুকুৰা কৰিব পাৰে, মই এনেকুৱা কৰিছোঁ। তো এই চামুচখনেৰে মই 3 চামুচ নিমখ দি লৈছোঁ। এতিয়া মই আমখিনি সুন্দৰকৈ এনেকৈ মোহাৰি ল'ম, যাতে গোটেই আমখিনিতে নিমখ লাগি যায়। এনেকৈ আমখিনি ভালদৰে মোহাৰি লৈছোঁ। এতিয়া মই ইয়াত এখন ঢাকন দিম আৰু 1 ঘণ্টা সময় এনেকৈ নিমখত তিয়াই থৈ দিম। এনেকৈ ঢাকনখন দি মই আমখিনি 1 ঘণ্টা সময় ৰাখি থৈ দিম। এয়া চাওক, আমখিনিত সুন্দৰভাৱে পানী উঠিছে আৰু আমখিনি অলপ নৰম হৈ পৰিছে। তো মই এতিয়া আমখিনি এনেকৈ চেকনিৰে চেকি পানীখিনি গুচাই ল'ম। এইখিনি নিমখৰে পানী হয়। তো ইয়াত আমৰ আচাৰত কেতিয়াও পানী লগাব নালাগে, এইখিনি নিমখৰ পানী। এই নিমখৰ পানীখিনিৰ পৰা মই আমখিনি উঠাই ল'লোঁ। তো এতিয়া মই এই মছলাখিনি এনেকৈ ডিছ এখনত লৈছোঁ। এয়া হৈছে পাঁচফোৰণ, তেজপাত, শুকান জলকীয়া, জিৰাৰ গুড়া, মিঠি বাখাৰ, ৰেড চিলি আৰু চিলি পাউডাৰ। এই চিলি পাউডাৰটো মই লৈছোঁ আচাৰখিনি ৰংচুৱা হোৱাৰ বাবে, আৰু এইটো হৈছে জলকীয়াৰ গুড়ি। এইখিনি মই আমখিনিত দিম। যিখিনি গোটা আছে মছলা সেইখিনি মই অলপ গৰম কৰি মিক্সিত বটি ল'ম। এয়া মই কেৰাহী গৰম হ'বলৈ দিছোঁ। এতিয়া যিখিনি গোটা মছলা আছিলে সেইখিনি মই অলপ গৰম কৰি ল'ম। মছলাখিনি ভাজি দিলে ইয়াৰ পৰা সুন্দৰ চেণ্ট এটা ওলাব, বেছি ভাজিব নালাগে, এনেই গৰম হ'লেই হ'ল। এইখিনি মই মিক্সিত মাৰি দিম। এয়া মই কেৰাহীত তেল ঢালি লৈছোঁ। তেলখিনি গৰম হ'লে মই ইয়াত আমখিনি পেলাই দিম।
ইয়াটা এনেকৈ মই আমখিনি তেলত দিলো এতিয়া মই এই গুড়ি কৰি থোৱা মছলাখিনি এবিধ এবিধকৈ আমখিনি দি দিম ইয়াত মই এক চামুচ ৰং গুড়া দিম এয়া চাওক এক চামুচ পৰিমাণৰ ৰং গুড়াও দিলোঁ এতিয়া মই এই আমখিনি পাঁচ দহ মিনিট এনেকৈ কম জুই লৰাই থাকিম সুন্দৰ হৈছে আমখিনি দেখিছেনে ধুনীয়া কালাৰ হৈছে ধুনীয়া চেণ্ট ওলাইছে এনেকৈ কম জুই দি পাঁচ দহ মিনিট মই এনেকৈ আমখিনি লৰাই থাকিম ইয়াত মই বগা সৰিয়হৰ গুড়ি অলপ পেলাই দিম বগা সৰিয়হৰ গুড়ি দিলোঁ এয়া চাওক মোৰ আচাৰ হৈ গ'ল এয়া গেছ অফ কৰি দিলোঁ এতিয়া মই এইখিনি ঠাণ্ডা হ'ব দিম দি বটলত ভৰাই থ'ম তিনি চাৰিদিনমান ৰ'দত দিম ৰ'দত দি আচাৰ খাব পৰা হৈ গ'ল এয়া চাওক দেখিলেই জিভাৰ পানী পৰা হৈ গৈছে আচাৰখিনি সুন্দৰ কালাৰ সেই হিচাপে সোৱাদো সুন্দৰ হৈছে ধুনীয়া সোৱাদ হৈছে তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব ভাল লাগিলে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব বাই বাই।